Welcome to Thoth Study Circle. আজি আমাৰ কাৰেণ্ট এফেয়াৰ্স নাম্বাৰ সিৰিজ যোনটো চলি আছে তাৰ 8 নম্বৰ সিৰিজ হ'ব ঠিক আছে 8 নম্বৰ ক্লাস হ'ব ইয়াতে আমি অলৰেডি 7টা ক্লাস আমাৰ হৈ গৈছে তাতে আমি 35 টপিকস কভাৰ কৰিছো আজি আমাৰ 40টা টপিকস হৈ যাব ডেইলি আমি 5টাকে টপিকস কৰি আছো আৰু ইয়াতে আমি মোস্ট প্ৰবেবল যোনবিলাক কাৰেণ্ট এফেয়াৰ্স টপিকস আছে সেইখিনি আমি কভাৰ কৰি আছো ওকে সো আজিৰ টপিকটোত আমি আগবাঢ়িছো আজিৰ টপিকখিনিলে যাও ইয়াতে আপোনালোকক সকলোকে মই জনাব বিচাৰো যে APSC ADO এক্সাম আহি আছে তাৰ ফৰ্ম ফিল আপ অলৰেডি চলি আছে সো তাৰ কাৰণে থট ষ্টাডি সাৰ্কেলে এটা মক টেষ্ট সিৰিজ লঞ্চ কৰিছে যত আপোনালোকক 5টা মক টেষ্ট দিয়া হ'ব যোনখিনি ফুল লেন্থ মক টেষ্ট হ'ব আৰু নতুন যোনটো প্যাটাৰ্ন APSC প্ৰেজেন্ট ডে যেনেকুৱা কোৱেশ্চনছ আমি আহা দেখা পাও সেই প্যাটাৰ্নত বনোৱা হৈছে ইয়াতে আপোনালোকে এনসাৰ্স পাব উইথ এক্সপ্লেনেশন দিয়া হ'ব আৰু সেইখিনি আপোনালোকক PDF ফৰমেটত দিয়া হ'ব ঠিক আছে এই বেচটো আপোনালোকে কোৰ্সটো আপোনালোকে জয়েন কৰিব পাৰে at 399 rupees জয়েন কৰিব হলে আপোনালোকে তলত দিয়া কন্টাক্ট নাম্বাৰটোত কন্টাক্ট কৰি পেলে জয়েন কৰিব পাৰিব ওকে আগবাঢ়িছো আমি আজি আমাৰ ফাৰ্স্ট টপিক হৈ গৈছে গুণোৎসৱ 2025 সো সকলোৱে জানে গুণোৎসৱ অৰ্গানাইজ কৰা হয় এভৰি ইয়াৰ কিহৰ কাৰণে ইভালুৱেট কৰা কিহৰ কাৰণে অৰ্গানাইজ কৰা হয় টু ইভালুৱেট দ্য স্কুল এডুকেশ্যন স্কুলছ বিলাকৰ ইভালুৱেশ্যনৰ কাৰণে গুণোৎসৱ পাতা হয় এটো আমি কন্টিনিউয়াছলি 2017 ৰ পৰা পাতা দেখা পাইছো সো এবাৰ 2025 ৰ গুণোৎসৱটো হৈ গৈছে তাৰ ৰিজাল্ট কি উলাই পৰিছে সেইখিনি বস্তু আমি জানিব লাগে সো ইম্পৰ্টেন্ট স্কিম গভৰ্নমেন্ট স্কিমছ পৰা কোৱেশ্চন আহি থাকে এটো এটা ইম্পৰ্টেন্ট স্কিমছ হ'ব সো কি হয় 6th এডিশন কনটেক্সট তো কি হয় 6th এডিশন অফ গুণোৎসৱ was conducted in 2025 so 2025 ত কোনটো এডিশন হৈছে গুণোৎসৱৰ 6th এডিশন হোৱা আমি দেখা পাইছো ঠিক আছে গুণোৎসৱ is a initiative to bring qualitative improvement in school education system so গুণোৎসৱটোৰ ইনিশিয়েটিভটোৰ এম কি হয় যাতে কোৱালিটেটিভ ইমপ্ৰুভমেন্ট আনিব পাৰে স্কুল এডুকেশ্যন সিস্টেমটো হেতু কাৰণে ফোকাস কৰে গুণোৎসৱ এক্সাৰসাইজটোৱে ওকে so it is a comprehensive census based evaluation covering 4 broad areas ঠিক আছে so এই যোনটো গুণোৎসৱ আছে এটো কি কৰে 4টা ব্ৰড এৰিয়াজত কি কৰে স্কুলছ বিলাকক ইভালুৱেট কৰে so হেকিটা ব্ৰড এৰিয়া কি হয় আমি চাই লও ফাৰ্স্ট হৈ গৈছে স্কলাস্টিক লাৰ্নিং আউটকাম তো কেনেকুৱা হয় স্কুল এখনৰ হেতু ওপৰত ফোকাস কৰে সেকেন্ড কো স্কলাস্টিক এন্ড আদাৰ এৰিয়াজ থাৰ্ড কি হয় community participation contribution and contribution ঠিক আছে আৰু লাস্ট তো হৈ গৈছে availability and use of infrastructure so এই 4টা কি হয় 4টা এৰিয়াত ফোকাস কৰে গুণোৎসৱ এক্সাৰসাইজটো ফাৰ্স্ট তো কি হয় মনত ৰাখিব এইকিটা স্কলাস্টিক লাৰ্নিং আউটকাম সেকেন্ড কো স্কলাস্টিক এন্ড আদাৰ এৰিয়াজ থাৰ্ড তো কমিউনিটি পাৰ্টিসিপেশন এন্ড কন্ট্ৰিবিউশন আৰু ফোৰ্থ তো হৈ গৈছে এভেইলেবিলিটি এন্ড ইউজ অফ ইনফ্ৰাষ্ট্ৰাকচাৰ যোনবিলাক এভেইলেবল আছে এইবিলাক কি প্ৰকাৰে ইউজ কৰিছে কিমানটো অপটিমাম ইউটিলাইজেশন আছে সেইবিলাক কি কৰা হয় এসেস কৰা হয় ইন দা গুণোৎসৱ 2025 ইয়াতে ইম্পৰ্টেন্ট ফ্যাকচুয়াল ইনফৰমেশন কিছুমান আছে প্ৰথমতে এই 4টা ব্ৰড এৰিয়াজ আপোনালোকে মনত ৰাখিব যত কি কৰা হয় এক্সেস কৰা হয় ইভালুৱেট কৰা হয় নেক্সট কোনখিনি ষ্টুডেন্টছক কোনখিনি চিলড্ৰেনছক ইভালুৱেট কৰা হয় কোনটো ক্লাছৰ পৰা কোনটো ক্লাছৰ ষ্টুডেন্টছক ইভালুৱেট কৰা হয় সো গুণোৎসৱত মনত ৰাখিব ক্লাছ 1 ৰ পৰা 9 ৰ লৈকেহে কৰা হয় 10 11 12 এইখিনি ষ্টুডেন্টছক নহয় চিলড্ৰেনছ ফ্ৰম ক্লাছ 1 to 9 অফ গভৰ্নমেন্ট প্ৰভিন্সিয়েলাইজড কোনবিলাক স্কুলত কৰা হয় হেতু মনত ৰাখিব গভৰ্নমেন্ট বা প্ৰভিন্সিয়েলাইজ স্কুল যিমানখিনি আছে টি গাৰ্ডেন মেনেজমেন্ট স্কুল যিমানখিনি আছে টি গাৰ্ডেন মডেল স্কুল যিমানখিনি আছে আদৰ্শ বিদ্যালয় যিমানখিনি আছে কস্তুৰবা গান্ধী বালিকা বিদ্যালয় যিমানখিনি আছে আৰু ৰেসিডেন্সিয়েল স্কুলছ যিমানখিনি আছে সেইখিনিত কি হয় গুণোৎসৱে ইভালুৱেট কৰে ঠিক আছে মেইনলি গভৰ্নমেন্টৰ আন্ডাৰ যিমানবিলাক স্কুল থাকে ঠিক আছে সেইবিলাকত কি হয় গুণোৎসৱটো অৰ্গানাইজ কৰা হয় ইয়াতে কোনবিলাক টাইপৰ স্কুল হুমাই কোনখিনি ক্লাছৰ ষ্টুডেন্টছ হুমাই মনত ৰাখিব ক্লাছ 1 পৰা 9 লৈকে হুমাই কোনবিলাক স্কুলছ হুমাই গভৰ্নমেন্ট আৰু প্ৰভিন্সিয়েলাইজ বিলাক টি গাৰ্ডেন মেনেজমেন্ট স্কুল যোনবিলাক আছে টি গাৰ্ডেন মডেল স্কুল যোনখিনি আছে আদৰ্শ বিদ্যালয় যোনবিলাক আছে কস্তুৰবা গান্ধী বালিকা বিদ্যালয় যোনখিনি আছে ৰেসিডেন্সিয়েল স্কুল যোনবিলাক আছে সেইবিলাকত আমি গুণোৎসৱ কণ্ডাক্ট কৰা দেখা পাওঁ ওকে সো ফ্যাকচুয়াল ইনফৰমেশন মনত ৰাখিব schools have been graded on the basis of their performance as A+, A, B, C and D so কি গ্ৰেড দিয়া হয় হেতু মতে ইভালুৱেশ্যন কৰা হয় এই 4টা ব্ৰড এৰিয়াজত আৰু তাৰ পিছত গ্ৰেডিং দিয়া হয় কি গ্ৰেড দিয়া হয় A+ দিব পাৰে A দিব পাৰে B দিব পাৰে C নহবা D লৈকে দিব পাৰে সো টোটাল গ্ৰেডিং কিমান থাকে D A ৰ পৰা A+ ৰ পৰা D লৈকে থাকা আমি দেখা পাওঁ আৰু ফাৰ্স্ট টাইম গুণোৎসৱ কেতিয়া হৈছিল 2017 ত হৈছিল
ওকে গোটেইখিনি ফেকচুৱেল ইনফৰমেশ্যন চব দিয়া আছে গুণোৎসৱৰ বিষয়ে সেইখিনি চাই ল'ব গুণোৎসৱ এজ এ স্কিম আহি গ'লে এইবিলাক পইণ্টছৰ পৰা কুৱেশ্যন অহা চান্সেছ বহুত থাকে কোনবিলাক টাইপৰ স্কুলছ সেইবিলাক ষ্টেটমেণ্ট দি দিব পাৰে ফাৰ্ষ্ট টাইম কেতিয়া হৈছিলে কোনকেইটাই ব্ৰড এৰিয়াজত ইভালুৱেট কৰে সেইবিলাক সুধি দিয়া চান্সেছ থাকে নেক্সট আমি চাম পাৰফৰ্মেঞ্চ হাইলাইট 2025ত পাৰফৰ্মেঞ্চ কেনেকুৱা আছিলে সেইটো চাওঁ আৰু এই পৰ্চনটো পাই হাইয়েষ্ট কুৱেশ্যন অহা চান্সেছ থাকে ওকে চ' এইটো দেখিব পাৰে নিউজ পেপাৰ ক্লিপিংটো মই দি দিছোঁ যোনটো আছাম ট্ৰিবিউনত আহিছিলে ইয়াতে গোটেই ইনফৰমেশ্যন যিমানখিনি দিয়া আছে গোটেইখিনি আপোনালোকক মই ইয়াত দি দিছোঁ চ' চাই লওঁ কি কয় চ' টপ ৰেংকত ফাৰ্ষ্ট কোন আহিছে শিৱসাগৰ ডিষ্ট্ৰিক্ট ঠিক আছে শিৱসাগৰ ডিষ্ট্ৰিক্ট ৰেংক এজ দ্য টপ পাৰফৰ্মাৰ ফলোড বাই মাজুলী এণ্ড চৰাইদেউ ঠিক আছে ফাৰ্ষ্ট কোন আহিছে শিৱসাগৰ সেকেন্ড মাজুলী আহিছে থাৰ্ড আহিছে কোন চৰাইদেউ ডিষ্ট্ৰিক্ট এই তিনিখন ডিষ্ট্ৰিক্ট কি হৈছে টপত আহিছে ইন দ্য গুণোৎসৱ ইভালুৱেশ্যন নেক্সট গোলাঘাট কিহত লিড কৰিছে গোলাঘাট ডিষ্ট্ৰিক্ট লিড ইন ট্ৰেন্সপাৰেন্সি এণ্ড ফেয়াৰনেছ ইন ইভালুৱেশ্যন প্ৰচেছ ঠিক আছে ট্ৰেন্সপাৰেন্সি আৰু ফেয়াৰনেছত কোনখন ডিষ্ট্ৰিক্ট টপত আহিছে গোলাঘাট ডিষ্ট্ৰিক্ট টপত আহিছে নেক্সট এগেইন আৰু ইনফৰমেশ্যন কি দিছে 83.5% অফ স্কুল সিকিউৰ্ড A+ এণ্ড A গ্ৰেডছ টোটেল যিমান স্কুল ইভালুৱেট কৰা হৈছে তাৰ ভিতৰত 83.5% স্কুল কি গ্ৰেডত পাইছে A+ নহ'লে বা A গ্ৰেড পাইছে ঠিক আছে চ' স্কুলবিলাকৰ পাৰফৰ্মেঞ্চ কেনেকুৱা দেখিছোঁ আমি গুণোৎসৱত ক'ব গ'লে এইবিলাকৰ পৰাই চাই পেলাই গম পাব পাৰোঁ যে স্কুলবিলাক কি হৈছে ডেভেলপ হৈছে স্কুলবিলাকৰ পাৰফৰ্মেঞ্চ ভাল হৈ আহিছে ঠিক আছে Evaluation saw a 7% rise in the A and A+ category schools from 2024 ঠিক আছে সো 2024 ৰ পৰা ল জগত যদি আমি কম্পেয়াৰ কৰিব পাওঁ চাওঁ তেতিয়া A আৰু A+ যিমানবিলাক স্কুলে 2024 যিমানখিনি স্কুলে A বা A+ পাইছিলে তাতকে আমি কি দেখিছোঁ 7% এটা ইনক্ৰিজ হোৱা দেখিছোঁ ইন দ্য ইয়াৰ 2025 এগেইন ফেকচুৱেল ইনফৰমেশ্যন এইবিলাকৰ পৰা ষ্টেটমেণ্ট দি দিব পাৰে চ' এইবিলাক ষ্টেটমেণ্ট একদম ভালকৈ মনত ৰাখিব আৰু লাষ্ট আমি কি দেখিছোঁ 44,077 schools were assessed a significant rise from 12,000 schools in 2017 ঠিক আছে চ' এবাৰ 2025ত কিমান স্কুল এছেছ কৰা হৈছে 44,077 স্কুল এছেছ কৰা হৈছিলে যোনটো কি 2017ত কিমান আছিলে অনলি 12,000 স্কুলছ আছিলে চ' এইখিনি এইটো বছৰৰ পাৰফৰ্মেঞ্চ কেনেকুৱা হয় তাৰ বিষয়ে ইনফৰমেশ্যনখিনি ভালকৈ চাই ল'ব এইটো আমাৰ কি হয় ক্লিপিং হয় এটা আসাম ট্ৰিবিউনৰ ক্লিপিং হয় য'ত নিউজটো আহিছিলে সেইটো আপোনালোকে এবাৰ পঢ়ি চাব পাৰে ইয়াতে গোটেই ইনফৰমেশ্যনখিনি পাই যাব ঠিক আছে চ' ফাৰ্ষ্ট টপিক আমাৰ হৈ গ'ল গুণোৎসৱ ইয়াতে মনত ৰাখিব কোনটো ইয়াৰত ষ্টাৰ্ট হৈছিলে 2017ত ষ্টাৰ্ট হৈছিলে কোনকেইটা চাৰিটা ব্ৰড এৰিয়াত ইভালুৱেট কৰা হয় সেইকেইটা দিয়া হৈছে কোনখিনি ষ্টুডেণ্টছক কোনটো ক্লাছৰ ষ্টুডেণ্টছক ইভালুৱেট কৰা হয় 1 পৰা 9লৈ আৰু কোনবিলাক স্কুলত ইভালুৱেট কৰা হয় সেইখিনি গোটেই ইনফৰমেশ্যন আপোনালোকৰ ইয়াত দিয়া আছে ঠিক আছে আগবাঢ়িছোঁ আজি আমাৰ সেকেন্ড টপিকলৈ তাৰ আগতে মই সকলোকে ক'ব বিচাৰোঁ আমাৰ থট ষ্টাডি চাৰ্কুলাৰ APSC ক্ৰেছ কোৰ্চ চলি আছে তাৰে এটা বেচ হৈছে কনকলতা বেচ মেইনলি ফিমেল কেণ্ডিডেটছৰ কাৰণে 50% ডিছকাউণ্ট দিয়া হৈছে এৰাউণ্ড 2,499 ৰুপিজত আপোনালোকে বেচটো পাব ইয়াত প্ৰিলিমছৰ কাৰণে দৰকাৰী যিমানখিনি GS টপিকছ আছে প্ৰবেবল টপিকছ আছে গোটেইবিলাক আপোনালোকক কভাৰ কৰা হ'ব যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় যেন এই কোৰ্সটো আমাৰ জয়েন কৰিব পাৰে বিকজ এক্সামলৈ বেছি দিন নাই এৰাউণ্ড অকল 50 ডেজ মানহে বাকী আছে এতিয়া ওকে আগবাঢ়িছোঁ আমাৰ নেক্সট টপিকলৈ টপিক নম্বৰ 37 ভেৰি ইম্পৰ্টেণ্ট টপিক এইটো হৈ গৈছে কি নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল অন ফেৰেল হৰ্চেছ ঠিক আছে চ' নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল কি হয় ফেৰেল হৰ্চ কি হয় এইখিনি বস্তু আমি চাব লাগিব ইয়াতে আপোনালোকে দ্য চেণ্টিনেল যোনখন নিউজ পেপাৰ আছে তাৰ ক্লিপিং আহিছে কি আহিছে আসাম গভৰ্ণমেণ্ট ফেচেছ NGT নটিছ অভাৰ কনচাৰ্নছ অফ ডিক্লাইনিং ফেৰেল হৰ্চ পপুলেশ্যন ঠিক আছে চ' ফেৰেল হৰ্চ মানে কি যোনবিলাক ৱাইল্ড হৰ্চ আছে যোনবিলাক ৱাইল্ডত থাকে সেইবিলাকৰ পপুলেশ্যন ডিক্লাইন হোৱাৰ কাৰণে কি হৈছে NGTয়ে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে নটিছ পঠিয়াইছে কাক অসম গভৰ্ণমেণ্টক চ' কণ্টেক্সটো ইয়াতে মই কৈয়ে দিছোঁ দ্য কেছ কনচাৰ্নছ দ্য ডিক্লাইনিং পপুলেশ্যন অফ ফেৰেল হৰ্চেছ ইন ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক চ' ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্কত আমি ফেৰেল হৰ্চেছৰ পপুলেশ্যন দেখা পাওঁ আৰু সেইটো কমাৰ কাৰণে কি হৈছে NGTয়ে নটিছ পঠিয়াইছে টু দ্য আসাম গভৰ্ণমেণ্ট চ' ইয়াতে প্ৰিফেক্স আমি কি মনত ৰাখিব লাগিব ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক ইজ দ্য অনলি লোকেশ্যন ইন ইণ্ডিয়া ডেট হোষ্ট দ্য পপুলেশ্যন অফ ফেৰেল হৰ্চেছ চ' ডিব্ৰু-চৈখোৱাখন অকল এনেকুৱা এখন নেশ্যনেল পাৰ্ক হয় ইণ্ডিয়াত য'ত আমি ফেৰেল হৰ্চৰ পপুলেশ্যন দেখা পাওঁ চ' ভেৰি ইম্পৰ্টেণ্ট ফেক্ট মনত ৰাখিব এইটো নেক্সট দিছ হৰ্চেছ হেভ ছাৰ্ভাইভ ইন দ্য ৱাইল্ড ফৰ নিয়াৰলি 80 years অলমষ্ট 80 years এই হৰ্চেছখিনি ৱাইল্ডত ছাৰ্ভাইভ কৰিছে ইন দ্য ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক
আৰু ইয়াতে কি হয় feral horses are not classified as wild animals under the Wildlife Protection Act of 1972 leaving them without legal recognition so যোনখিনি feral horse থাকে ঠিক আছে সেইখিনি ক্লাসিফাই কৰা নহয় as a wild animal কোনখনত Wildlife Protection Act 1972 so হেতু কাৰণে আমি কি দেখো কোনো টাইপৰ protection এই হৰ্সটোক দিয়া আমি দেখা নাপাও so এইবিলাক বস্তু মনত ৰাখিব কাৰণ এনেকুৱা টাইপৰ ষ্টেটমেন্ট আহি যাব পাৰে Wildlife Protection Act আন্ডাৰ এটো শিডিউল 1 হয় শিডিউল 2 স্পেচিছ হয় তেনেকৈ এইবিলাক দি দিব পাৰে so এইবিলাকে কনফিউজ কৰিব দিব পাৰে so মনত ৰাখিব feral horse টো কি হয় ক্লাসিফাই কৰা হোৱা নাই আমাৰ Wildlife Protection Act ৰ আন্ডাৰত ওকে so ইয়াতে আমাৰ আৰু এটা বস্তু ইম্পৰ্টেন্ট হৈ যায় feral horseৰ বস্তুখিনি আমি চালো ইয়াতে আৰু এটা ইম্পৰ্টেন্ট বস্তু কি হৈ যায় National Green Tribunal so what is National Green Tribunal ইয়াত কোন কোন মেম্বাৰস থাকে কম্পোজিশন কি হয় কোনে এপয়েন্ট কৰে হেবিলাক বস্তু আমি জানিব লাগিব so এই টপিকটোতে আমি National Green Tribunal এটা পলিটিৰ টপিক হয় এটো কম্বিনেশন হয় পলিটি আৰু এনভায়ৰনমেন্টৰ টপিকৰ এনভায়ৰনমেন্টৰ প্ৰস্পেক্টটো আমি অলৰেডি চাই ললো এতিয়া আমি পলিটিৰ প্ৰস্পেক্টটো চাম National Green Tribunal কি হয় ওকে So National Green Tribunal. So what is it? It is a specialized body set up under the National Green Tribunal Act 2010 for effective and expeditious disposal of cases related to environment protection, conservation of forest and other natural resources. ঠিক আছে so এখন ট্ৰিবিউনেল হয় যোনখন ফৰ্ম স্পেশালাইজড বডি এটা হয় এনজিটি টো কাৰ আন্ডাৰত ফৰ্ম হৈছে কোনখন এক্টৰ আন্ডাৰত ফৰ্ম হৈছে National Green Tribunal Act 2010 ৰ আন্ডাৰত ফৰ্ম হৈছে আৰু ইয়াতে কি কৰা হয় এফেক্টিভ আৰু মানে ফাস্ট যাতে ডিসপোজাল হ'ব পাৰে কেसेस বিলাকৰ কোনবিলাক কেसेस ৰিলেটেড টু এনভায়ৰনমেন্ট প্ৰটেকশন ৰিলেটেড যিমানখিনি কেস আছে কনজাৰভেশন অফ ফৰেষ্ট নেচাৰেল ৰিসোৰ্সেস ৰিলেটেড যিমানবিলাক কেস আছে ইম্পৰ্টেন্ট কেস থাকে এনভায়ৰনমেন্ট ৰিলেটেড হেবিলাক যাতে ইজিলি আৰু ফাস্ট কি হয় সলভ হ'ব পাৰে হেতু কাৰণে National Green Tribunal খন বনোৱা হৈছিল আন্ডাৰ National Green Tribunal Act of 2010 okay so ইয়াতে কোন কোন থাকে কম্পোজিশন কেনেকুৱা থাকে National Green Tribunal ৰ এগেইন যিমানখিনি আমি বডিজ বিলাক চাও কনস্টিটিউশনাল বডি হক নন কনস্টিটিউশনাল বডি হক তাৰ কম্পোজিশন কি থাকে চেয়াৰম্যান কি থাকে কোৱালিফিকেশন কি থাকে হেবিলাক প্যাটাৰ্ণত পঢ়া হয় so similarly National Green Tribunal টো আমি ইয়াতে চাম so এজন মেম্বাৰ থাকে চেয়াৰম্যান থাকে হেড দা অৰ্গানাইজেশন কম্পোজিশন কি হয় এজন চেয়াৰম্যান থাকিব যোনে হেড কৰিব অৰ্গানাইজেশনটো নেক্সট জুডিশিয়াল মেম্বাৰস থাকিব ঠিক আছে জুডিশিয়াল মেম্বাৰসত কি থাকিব at least 10 and not more than 20 judicial members so judicial members at least 10 জন judicial members থাকিব লাগিব আৰু maximum কিমান থাকিব পাৰিব 20 থাকিব পাৰিব okay similarly expert members থাকে expert members হতো কি থাকে at least 10 জন থাকিব লাগিব আৰু not more than 20 expert members আৰু maximum থাকিলেও কিমান 20 members থাকিব পাৰিব so যদি কম্পোজিশন তো চাব যাও চেয়াৰম্যান চেয়াৰপাৰসন এজন থাকিব জুডিশিয়াল মেম্বাৰস মিনিমাম 10 জন ম্যাক্সিমাম 20 জন থাকিব পাৰে সিমিলারলি এক্সপার্ট মেম্বাৰস মিনিমাম 10 জন ম্যাক্সিমাম 10 জন থাকিব পাৰে so এটু কি হৈ গৈছে আমাৰ কম্পোজিশন অফ National Green Tribunal okay মনত ৰাখিব কম্পোজিশন তো অলপ ডিফাৰেন্ট হয় বাকি বিলাক অৰ্গানাইজেশনতকে so হেকাৰণে মনত ৰাখিব next the exact number of judicial members and expert members in the NGT is decided and notified by the central government from time to time so total judicial members expert members কিমান থাকিব মিনিমাম তো 10 জন থাকিব লাগে বা 10 জনে থাকিব নে তাতকে বেছি থাকিব নে 20 জন থাকিব বা 20 জনৰ ওপৰতো থাকিব নৰে so সেই ডিসিশনস খিনি কোনে লয় সেন্ট্রাল গভৰ্নমেন্টে লয় আৰু টাইম টু টাইম এটো নটিফাই কৰি থাকে ওকে so এইখিনি বস্তু মনত ৰাখিব National Green Tribunal ৰ ওপৰত কোনখন এক্টৰ আন্ডাৰত ফৰ্ম হৈছে আৰু কম্পোজিশন কি হয় Next, Amisan, the chairperson is appointed by the central government in consultation with Chief Justice of India. So, junjon chairperson thake tekheto kune appoint kore, central government appoint kore, car consultation with whom whose consultation appoint kore, Chief Justice of India consultation ki kore appoint kora hoy. So, chairperson janok appoint kore central government with the consultation of Chief Justice of India. ঠিক আছে ইয়াৰ লগতে judicial members and expert members are appointed by a selection committee that shall be formed by central government for this purpose ঠিক আছে যোনখিনি judicial members হয় আৰু expert members হয় হেখিনি কোনে এপয়েন্ট কৰে এখন সিলেকশন কমিটি এপয়েন্ট কৰে হেখন কাৰ কনসালটেশন বা কোনে ফর্ম কৰে সেন্ট্রাল গভর্নমেন্টে ফর্ম কৰে এই পারপাসটো কাৰণে ঠিক আছে সো ইয়াতে দুটা আৰু ইম্পৰ্টেন্ট ইনফৰমেশন পালো চেয়াৰপাৰসন কোনে এপয়েন্ট কৰিব সেন্ট্রাল গভর্নমেন্টে এপয়েন্ট কৰিব উইথ কনসালটেশন উইথ চিফ জাস্টিস আৰু জুডিশিয়াল মেম্বাৰস আৰু এক্সপার্ট মেম্বাৰস এপয়েন্টমেন্ট কৰিব কাৰণে এখন কি বনাব সিলেকশন কমিটি বনাব কোনে বনাব এখন সেন্ট্রাল গভর্নমেন্টে বনাব ওকে এগেইন নন এনজিটিৰ ইম্পৰ্টেন্ট বস্তু সোৱা হৈছে
ইয়াৰ লগতে এতিয়া আমি নেক্সট চাম কোৱালিফিকেশ্যন মেম্বাৰ্ছ বিলাকৰ কোৱালিফিকেশ্যন কি হ'ব ইয়াতে ইম্পৰ্টেণ্ট হৈ যায় আমাৰ চেয়াৰপাৰ্চন আৰু জুডিচিয়েল মেম্বাৰ্ছৰ কোৱালিফিকেশ্যনটো চ' চেয়াৰমেনৰ কোৱালিফিকেশ্যন কি হ'ব লাগিব A judge of Supreme Court hobo lage a judge of Supreme Court of India or Chief Justice of a High Court is eligible to become chairperson of NGT so chairperson hobole NGT karone dekhet ki hobo laibo Supreme Court er ejon judge hobo laibo nohole kumba ekhon High Court er Chief Justice hobo laibo judge hole nohobo High Court er ki hobo laibo Chief Justice hobo laibo titia dekhet eligible hobo chairman bonibole kor National Green Tribunal okay this is the first qualification ki hor karone to qualification chairman er karone next Judicial members are going to qualification ki laibo a judge of Supreme Court of India nohole Chief Justice of a High Court nohole an existing judge of a High Court or a retired judge of a High Court is eligible to be appointed as a judicial member of the tribunal so yate judicial members hobole ki qualification laibo Supreme Court judge holeo hobo ঠিক আছে নহলে Chief Justice এখন Chief Justice holeo hobo High Court নহলে কোনবা এখন High Court judge holeo hobo নহবা কোনবা জন retired judge holeo hobo High Court ঠিক আছে সো ইয়াত judicial members হবলে যোনখিনি eligibility হয় এইখিনি অকমান রিল্যাক্স হৈ যায় কি আছে judge হব লাগিব Supreme Court নহলে Chief Justice হব লাগিব High Court নহলে কোনবা জন judge holeo hobo High Court নহলে কোনবা retired যদি judge আছে কোনবা High Court তেখেতো ইয়াৰ judicial member হব পাৰে ঠিক আছে সো এইটো বস্তু চালো again expert members to চাইলো expert members ৰ কাৰণে কি হ'ব লাগে qualification a person holding a degree of technology along with an experience of 15 years etu monot rakhibo in the relevant field including 5 years of practical experience in the field of environment forestry and a reputed national level institute or have worked with the central or state government ঠিক আছে so expert members or juntu qualification just cite hobo iman beshi important nohoy but chairman aru judicial member etu important hoy ঠিক আছে কি point আছে হেগিটা মই আপোনালোকক already কৈ দিছো ইয়াৰ লগতে আৰু information কি আছে The chairperson and the judicial and the expert member shall hold office for a term of 5 years or till the age of 65 which is earlier ঠিক আছে so junkijon members hobo chairperson hok judicial members hok ba expert members hok tekhetokole office kiman bosor karone hold koribo 5 years nohole 60 years nijor 60 years hoaleke 65 years hoaleke whichever is early so term of office to ami yate gom paisu kiman 5 years nohole 65 years whichever is early aru yate most important point ki hoise the chairperson judicial members expert members are not eligible for reappointment তেখেতসকলে এবাৰ এপইন্ট হোৱাৰ পিছত কি হ'ব আকৌ ৰিএপইন্টমেন্ট হ'ব নোৱাৰে এবাৰে এপইন্টমেন্ট হ'ব পাৰে সো নট এলিজিবল ফৰ ৰিএপইন্টমেন্ট বহুত ইম্পৰ্টেন্ট ফ্যাক্টস দিয়া আছে সৰু মাইনেট ডিটেইলছ মই কৈছো পলিটিৰ কোৱেশ্চনছ বিলাক পলিটি পোৰশনটো ইমান বেছি টান নহয় কিন্তু কি হয় সৰু ডিটেইলছত আমাক কোৱেশ্চনছ বিলাক এক্সামত ভুল কৰাই দিয়ে সো পলিটি টপিকস বিলাক পঢ়োতে বহুত বেছি কনসেন্ট্ৰেশন দি পঢ়িব যাতে সৰু ডিটেইলছ বিলাকক মিছ নহয় যেনেকৈ এটোত নট এলিজিবল ফৰ reappointment দিলে যে are eligible for reappointment ইয়াত simply যোনটো 5 years আছে তো 6 years কৰি দিব পাৰে বা 4 years কৰি দিব পাৰে এই বিলাকতে পলিটি কোৱেশ্চনছ বিলাকত আমাক এক্সামত ভুল কৰিব ট্ৰাই কৰে সো এই বিলাক বস্তু লৈ কি হ'ব কেয়াৰফুল হ'ব ওকে আগবাঢ়িছো আমাৰ টপিকটো অলপ ডাঙৰ হয় ন্যাশনাল গ্ৰীণ ট্ৰিবিউনেল গুটে টপিকটো আপোনালোকক ভালকে কভাৰ কৰি দিয়া হৈছে যিমান বস্তু লাগে এক্সামত জোৰ পৰা ন্যাশনাল গ্ৰীণ ট্ৰিবিউনেলৰ কোৱেশ্চন আহিলে জোৰ পৰা আহিব গুটে বস্তুখিনি আপোনালোকক ইয়াত দিয়া হৈছে সো ন্যাশনাল গ্ৰীণ ট্ৰিবিউনেলৰ নেক্সট হৈছে কোন কিখন এক্সৰ আন্ডাৰত এই ট্ৰিবিউনেলটোৱে কাম কৰে কোন কিখন এক্সৰ পৰা নিজৰ পাৱাৰ পায় বা কোন কিখন এক্সৰ কেसेस বিলাক এই ট্ৰিবিউনেলটোৱে চাই সো ইম্পৰ্টেন্ট এক্স কিখন মনত ৰাখিব এই কিখন এক্সৰ আন্ডাৰত কি হয় যিমান বিলাক কেস আহে ন্যাশনাল গ্ৰীণ ট্ৰিবিউনেলে কি কৰে হেইখনৰ ওপৰত জুৰিসডিকশন থাকে সো ফাৰ্ষ্টতে কি হৈছে দা ওয়াটাৰ প্ৰিভেনশন এণ্ড কন্ট্ৰোল পপুলেশ্যন এক্ট 1974 again the water prevention and control population cess act 1977 the forest conservation act 1980 the air prevention and control population act 1981 the environment protection act EPA 1986 very important act then the public liability and insurance act 1991 or biological diversity act 2002 এই কিখন এক্টৰ আন্ডাৰ যিমান বিলাক কেস আহে ঠিক আছে হেবিলাক ন্যাশনাল গ্ৰীণ ট্ৰিবিউনেলৰ জুৰিসডিকশনত পৰে
ইয়াতে সবতকে ইম্পৰ্টেণ্ট হৈ গৈছে ইম্পৰ্টেণ্ট দুখন এক্ট আছে ওয়াইল্ড লাইফ হক এনভায়ৰনমেন্ট ৰিলেটেড দুখন এক্ট আছে যোনকিখনৰ জুৰিসডিকশন এনজিটিৰ ওচৰত নাথাকে সো হেইকিখন এইকিখন মনত নাথাকিলেও হেইকিখন মনত ৰাখিব যাতে হেইকিখন দি পেলাই আপোনালোকক যদি ট্ৰিক কৰিব ট্ৰাই কৰে এক্সামত আপোনালোক কেয়াৰফুল হয় সো দ্য নেশনাল গ্ৰীণ ট্ৰিবিউনেল ইজ নট এম্পাৱাৰ্ড টু হিয়াৰ মেটাৰ্স ৰিলেটিং টু দ্য Wild Life Protection Act 1972 আমি বহুত চাই আছো Wild Life Protection Act ঠিক আছে সো Wild Life Protection Act 1972 ৰ আন্ডাৰত কেसेस বিলাক এনজিটি শুনিব নোৱাৰে আৰু কোনখন Scheduled Tribes and Other Traditional Forest Dwellers Recognition Act বা Forest Rights Act 2006 যোনখন কোৱা হয় এই দুখন এক্টৰ আন্ডাৰৰ যিমান বিলাক কেसेस থাকে হেতু নেশনাল গ্ৰীণ ট্ৰিবিউনেলৰ শুনিব নোৱাৰে বা হিয়াৰিং ল'ব নোৱাৰে আৰু এইবিলাক এক্টৰ আন্ডাৰত কি কৰিব পাৰে হিয়াৰিং ল'ব পাৰে সো ইম্পৰ্টেন্ট পটককে আমি দেখি গলে লাগিব পাৰে যে WPA বা FRA যোন দুখন এক্ট আছে এইকিখন কি হয় নেশনাল গ্ৰীণ ট্ৰিবিউনেলৰ আন্ডাৰত আহিব বাট এইকিখন নাহে সো হেইকাৰণে হেতু এক্সট্ৰাকে এটা পইণ্ট বনাই আপোনালোকক মই দি দিছো যাতে আপোনালোকৰ পৰীক্ষাত ভুল নহয় সো ইয়াতে নেশনাল গ্ৰীণ ট্ৰিবিউনেল গুটে টপিকটো এটা ইম্পৰ্টেন্ট টপিক পলিটিৰ ইম্পৰ্টেন্ট টপিক হয় গুটেটো আপোনালোকক ইয়াত কৰাই দিছো ভালকে বস্তুখিনি চাই লব ওকে ৰিভিজন কৰি লব PDF টো আপোনালোকে পাই যাব তাতে সব বস্তু আপোনালোকৰ থাকিব সো আমাৰ আজি নেক্সট টপিকত আগবাঢ়িছো এগেইন এনভায়ৰনমেন্ট ৰিলেটেড এটা টপিক meeting calls of endangered Hangul in Kashmir indicate record uptick in population So context ki hoy estimated indication of Hangul population in Kashmir may have reached 300 thik ase so junto Hangul deer ase tar population related eta news ahisle so yate photo dekhibo pare Hangul deer junto Kashmiri stag buli koa hoy hetur bikhoy news ahisle so tar bikhoy ami bostu khini sailom prefix jiji ase hekini sailom about Hangul deer okay Kashmiri stag buli koa hoy etu ki hoy state animal of Jammu and Kashmir hoy state animal of Jammu and Kashmir subspecies hoy ki hor subspecies of Central Asian red deer aru endemic kor hai endemic to Kashmir and surrounding areas thik ase so subspecies of Central Asian red deer hoy aru endemic kor hoy to Kashmir and the surrounding regions okay it is the only surviving Asiatic subspecies of the red deer family thik ase so only surviving subspecies hoy thik ase only surviving subspecies hoy kuntu family red deer family okay important prefix ebilak monot rakhibo karon statement ahi joa chances bahut thake kot poa jay kunkhon national park on ami mainly pao Dachigam National Park junkhon ase tat ami mainly je species tu poa jay Hangul deer tu poa jay logote aru belek jaga tu kot poa jay poa jay Rajparnia Wildlife Sanctuary aru Ubera aru Wildlife Sanctuary yatu ami ki hoy Hangul deer ba Kashmiri stag tu ami dekha pao okay again IUCN status khini amar important hoy je IUCN status ki hoy critically endangered thik ase critically endangered hoy aru wildlife protection act or kuntu schedule ahe schedule 1 ot ahe okay environment related topic species bilakor ba amar questions ahiye thake IUCN status hok wildlife protection and under kuntu schedule ot pore kot pai kun blak jagale endemic hoy blak bostu amar exam ot ami continuously dekha pao recently environmental question bahut hudibo dhorise exam ot so enuka topics bilak amar karone important hobo okay so 38 number topic hoy gol amar duta topic baki ase aji next ISRO related last class ot jeneka ami Aditya L1 mission tu saisilu aji ISRO aru eta successful mission ki hoy SpaceX mission junto eta docking experiment asle ISRO hetur bikhoye sam thik ase so yate ki hoise recently Indian Space Research Organization ISRO successfully executed SpaceX docking experiment making India the fourth country after USA Russia China in this historic feat thik ase so juntu docking mission thake space ot docking mission jun blak thake hetu ISRO ki korise successfully execute korise aru hetu execute kora bisot India kiman number country hoise fourth country to show the docking technology to the world thik ase space ot docking technology agote kun kikhon country asle fourth hoise jeta agote tinikhon country kun ase most common countries space or related jun blakor highest achievement ase USA Russia and China thik ase India agot ekikhon country nijor docking technology to world ok dekhaisile so prefix ami ki janibo laibo SpaceX mission or bikhoy launch kitia kora hoisile 38 December 2024 launch kora hoisile kihot PSLV polar satellite launch vehicle agote mo goisu PSLV jonkhini bostu ase ebilak amar GSLV ok PSLV ok ebilak amar already science and tech ot korua ase so yat ami nohuma so PSLV launch vehicle di pothwa hoisile
from Satish Dhawan Space Center Sriharikota kopara launch kora hoisile Satish Dhawan Space Center Sriharikotar pra launch kora hoisile in the PSLV launch vehicle. Okay, so the space docking experiment SpaceX mission full form to ki hoy SpaceX the space docking experiment mission docking operation was successfully completed on 16 January 2025. So mission to pothaisile kita 30 December 2024 pothaisile aru docking technology to completely experiment kitia kora hoi goisile amar 16 January 2025 leke complete kora hoisile aru complete hwa loge loge ki hoisile India fourth country bonisile june ei technology to showcase koribo parisile. Okay, objective ki asle the primary goal of SpaceX is to develop docking technologies of two small spacecraft dekhi ase dukhon spacecraft for docking technology to dekhabole show korisile ki asle SDXO1 chaser asle aru XDXO2 jundu targeter asle in the lower earth orbit eti nijor docking technology to docking experiment to korisile thik ase. So mainly docking juntu experiment asle hetu koriba try korisile through the SpaceX mission and it was successful. Okay, yate main goals of SpaceX mission dia ase points kita just pohi thoba monot rakhibo na lage sai thoba porikha taile potokke jate guess koribo para iman khosto koribo na lage yate ki hoise develop and demonstrate technology of rendezvous and docking using two small spacecraft buji paisa etwe showcase controllability and dock in the dock condition demonstrate the potential and extending the life of targeted spacecraft aru test power transfer between two docked spacecraft thik ase dukhon dock spacecraft er moddhe power transfer kene kebo eblak bostur experiment korise through the SpaceX mission. Okay, so important mission asile India etut successful hoisile aru yar pisote docking technology spaces India ki number country ho goise fourth country ho goise after USA Russia and China. So important mission dates bilak monot rakhiba dates bilakon moi mainly focus koru karon bostu tu janilo ki hoy kitiaba statement based questions bilakon ami ki dekha jao je date to di dia etut nakhon launch hoise etut nakhon mission to successful hoise. So he date bilak na janile amar ki hoy porikhat bhul hoi joa chance thake. So date bilakot focus koriba gom pa monot rakhibole tan hoy but upay nai ebilak bostu monot rakhiboi lagibo. So etu topic amar hoi goise space or eta topic salu. Next amar last topic juntu Assam Rifles or bikhoye ahisile kyo ahisile karon Assam Rifles or headquarter to shift kora hoise recently. So yate ami sailo yate ki hoise context ki the Assam Rifles headquarters had been relocated from the heart of Aizawl to Zokhama about 15 kilometers east of Aizawl thik ase. So kole shift kora hoise Zokhwa sangole shift kora hoise 15 kilometers east of Aizawl thik ase headquarters ki hor Assam Rifles. So yate news tut ke amar main important ho gese Assam Rifles or kisuman facts ami jana thik ase. So Assam Rifles to ki hoy the Assam Rifles is the oldest paramilitary force in India thik ase. Assam Rifles to oldest hoy paramilitary forces bilakor bitor India. So that is the first point. Second, it came into being in 1835 but etu kitia form kora hoisile 1835 ot form kora hoisile aru tite ki buli jana goisile Kachar Levy buli jana hoisile aru 1917 ot naam to change kori Assam Rifles kora hoisile. Again important factual information tekhetokolok Assam Rifles ok aru ki buli jana jay Sentinels of the Northeast buliu jana jay thik ase Sentinels of the Northeast buliu koa hoy. The administration yat ami ki dekho Assam Rifles eta unique feature dekho ki double government dual control thaka ami eta bostu dekha pao yate ki hoy the administrative control of the force is with the MHA Ministry of Home Affairs aru the operation control is with the Indian Army which is under the Ministry of Defense thik ase. Administrative control to kune rakhe Ministry of Home Affairs rakhe aru jontu defense ba operational control hetu kune rakhe Ministry of Defense or under ot thake aru Assam Rifles or primary objective to ki hoise guard korar India Myanmar border to jontu around 1643 kilometers long hoy thik ase. So ekhini important prefix hoi goise amar Assam Rifles or upor aru etia headquarters to kot ase Zokhwasan near Aizawl. Okay, so monot rakhiba ekhini bostu important facts ase amar khane important hoi jabo. Yar logote amar juntu last class ot ami eta topic korisilu 34 Global Alliance Against Hunger and Poverty thik ase tate moi tumalugok koisilu je SDG khini mor
ফটোখন এড হোৱা নাছিলে যোনটো লাষ্ট পিডিএফত আছিলে ক্লাছত সো সেইকাৰণে মই হেতু ইয়াত এড কৰি দিছো এবাৰ এই টপিকটো আমি চাই লৈছিলো সো গ্লোবাল এলায়েন্স এগেইনষ্ট পভাৰ্টি এণ্ড হাংগাৰ কোড এড কৰা হৈছিলে কোনটো কোড হেতু এলায়েন্সটো ফৰ্ম কৰা হৈছিলে G20 যোনটো লিডাৰ্ছ সামিট হৈছিলে ব্ৰাজিলত তাত ফৰ্ম কৰা হৈছিলে আৰু ফোকাস কিহত কৰিছিলে ইৰাডিকেট পভাৰ্টি এণ্ড হাংগাৰ গ্লোবালি ইয়াতে বহুতখিনি এসডিজি ওপৰত কৰ্পোৰেট কৰিম বুলি কৈছিলে আৰু তিনটা পিলাৰছ আমি চাইছিলো কি নেশনাল পিলাৰ ফাইনান্সিয়েল পিলাৰ আৰু নলেজ পিলাৰ ইয়াৰ কাৰণে আমাৰ সবতকে ইম্পৰ্টেন্ট হৈ যায় এসডিজিস কিটা APSC অলৰেডি এবাৰ সিম্পল কোৱেশ্চন টা সুধি থৈছে যে টোটাল আমাৰ কিমান এসডিজিস আছে কিমান আছিলে 17 এসডিজিস আছিলে মেইনছত আমি বহুত টাইপৰ কোৱেশ্চন দেখা পাও মেইনছৰ এনেকুৱা টাইপৰ কোৱেশ্চন আহিছে যে how Buddhism can help in eradicating SDG 1 ঠিক আছে বা SDG 2 তেনেকুৱা টাইপৰ এটা কোৱেশ্চন আহিছিলে সো SDG ৰিলেটেড আমি GS 1 ৰ পৰা আৰম্ভ কৰি GS 5 লৈকে সব পেপাৰতে আমি কোৱেশ্চন দেখা পাও SDGs বিলাক আমি কি হয় মেইনছৰ এক্সামত কোডটো কৰিব লগিয়া হয় যেটা এনসাৰ্স লিখো তাতে আমি SDG গোলছ বিলাকো কোড কৰিব লগিয়া হয় সো 1 ৰ পৰা 17 যিমান কিটা SDGs আছে আমি মনত ৰাখাটো বহুত ইম্পৰ্টেন্ট এবাৰ হেকাৰণে মই এটো টপিক আকৌ লৈ আনিছো যাতে আপোনালোকে ভালকে চাই লওক এই টপিকটো এক্সামৰ পইণ্ট অফ ভিউত ভেৰি ইম্পৰ্টেন্ট হৈ যায় সো SDG গোল নম্বৰ 1 কি হয় নো পভাৰ্টি 2 জিৰো হাংগাৰ 3 গুড হেলথ এণ্ড ৱেলবিং 4 এডুকেশ্যন 5 জেন্ডাৰ ইকুৱেলিটি 6 clean water and sanitation 7 affordable energy and clean energy 8 decent work and economic growth 9 industry innovation and infrastructure 10 ot ahi jay ki reduce inequalities 11 ot sustainable cities and communities next 12 ot ahi jay responsible consumption and production 13 ot ki ahi jay climate action 14 ot life below water 15 ot life on land 16 ot peace justice strong institutions আৰু লাষ্টত পাৰ্টনাৰশ্বিপ ফৰ দা গোলছ ঠিক আছে সো ইয়াতে আপোনালোকে এইকিটা বস্তু মনত ৰাখিব লাগে কিছুমান টেকনিক সবে ইউজ কৰে টেকনিক্স সিম্পল টেকনিক্স আছে যদি আপোনাৰ আমি কাহানি এটা নিচিনা ভাবিব যাও যদি ফাৰ্স্টটো কি হয় পভাৰ্টি যদি পভাৰ্টি নাথাকে তেতিয়া কি হ'ব পভাৰ্টি নাথাকিলে মানুহৰ ওচৰত পইচা থাকিলে কি হ'ব মানুহৰ খোৱা মেলা হাংগাৰ কমিব জিৰো হাংগাৰ হ'ব হাংগাৰ যেতিয়া নহব মানুহৰ কি হ'ব হেলথ ভাল হ'ব গুড হেলথ এণ্ড ৱেলবিং তেনেকে থাৰ্ডটো মনত ৰাখিলে ফোৰ্থত কি হ'ব যেতিয়া হেলথ হ'ব ৱেলবিং হ'ব তেতিয়া মানুহে কিহত ফোকাস কৰিব পাৰিব পঢ়া শুনা এডুকেশ্যনৰ ওপৰত ফোকাস কৰিব আৰু পঢ়া শুনা এডুকেশ্যনত ফোকাস কৰিলে মানুহে আমি সোসাইটিত কি পাম জেন্ডাৰ ইকুৱেলিটি ঠিক আছে এইবিলাক বস্তু আমি দেখা পাম এনেকে ষ্টৰী বনাই আপোনালোকে প্ৰথম পাঁচটাটো মুখস্থ কৰিব পাৰিলে এগেইন 13 পৰা যদি আমি চাব যাওঁ একদম সিম্পল হৈ যায় 13 টো কি হৈ যায় ক্লাইমেট একচন হৈ যায় তাৰপিছত কি হয় লাইফ বিলো ৱাটাৰ তাৰপিছত কি হয় লাইফ অন ল্যান্ড তাৰপিছত কি হৈ যায় পিস আৰু লাষ্টত কি হৈ যায় পাৰ্টনাৰশ্বিপ সো এনেকে এই কিটাটো মুখস্থ কৰিবলৈ ইজি হৈ যায় 1 ৰ পৰা 5 লৈকে আৰু 13 ৰ পৰা কিমান 17 লৈকে সো ইয়াতে 1 2 3 4 5 6 7 8 9 10 10টাটো আপোনালোকৰ ইজিলি মনত হৈ যাব যোনটো মই টেকনিক কৈছো হেতুতে মনত হৈ যাব বাকি বিলাকো তেনেকে আপোনালোকে নিজৰ ষ্টৰীত নিজৰ নিমনিক্স বনাই মনত ৰাখিব পাৰিলে হেল্পফুল হ'ব গুগল সাৰ্চ কৰিলে বহুত বিলাক নিমনিক্স পাব ঠিক আছে যোনবিলাক দি এসডিজি আপোনালোকে মুখস্থ কৰিব পাৰে সো হেবিলাক টেকনিক্স ইউজ কৰিব পাৰে মই সদায় বেটাৰ সাজেষ্ট কৰো নিজৰ ষ্টৰীজ বনাব যাতে কিটাবা কি হয় নিমনিক্স বিলাকো আপোনালোকে পাহৰি যাব পাৰে পৰীক্ষাত গৈ সো নিজৰ ষ্টৰীটো থাকিলে কি হয় আপোনালোকৰ মনত থকা চান্সেস বেছি থাকে ওকে সো এটো টপিক আমাৰ এইকিটা বস্তু আমাৰ লাষ্ট ক্লাছত থাকি গৈছিলে হেকাৰণে এইকিটাও ইয়াত কৰি দিছো আজি আমাৰ টপিক ইয়াতে শেষ হৈছে লাষ্টত মই ক'ব বিচাৰো আমাৰ অলৰেডি APSC ক্ৰেশ কোৰ্স চলি আছে তাতে বৰফুকন বেটচো চলি আছে যত মেল ক্যান্ডিডেটস খিনিক স্পেশাল ডিসকাউন্ট দিয়া হৈছে 5000 ৰ কোৰ্সটো আমাৰ 3499 रुपीसত দিয়া হৈছে ইয়াতে APSC প্ৰিলিমছৰ কাৰণে যিমানখিনি দৰকাৰী বস্তু আছে গোটেইবিলাক আপোনালোকৰ কভাৰ কৰা হ'ব সো যদি আপোনালোক ইন্টাৰেস্টেড হয় কাৰণ এক্সামলৈ অকল 50 ডেজ বাকি আছে সো হেতু কাৰণে আপোনালোকে ইন্টাৰেস্টেড হলে এই কোৰ্সটো আমাৰ জয়েন কৰিব পাৰে সো আজি সেশনটো ইয়াতে এন্ড কৰিছো আকৌ আশা কৰিছো নেক্সট সেশনত সকলোকে লগ পাম থ্যাংক ইউ